আৰু এটা কথা আপোনালোকক কৈ দিওঁ, আচলতে মই যে ভিডিঅ' যে বনাই আছোঁ বা ইউটিউবত যে ভিডিঅ'বিলাক বনাই আছোঁ, আচলতে আজিলৈকে মই ইউটিউবৰ পৰা কোনো ধৰণৰ এয়া চাওক পথাৰত আৰু দেখিছো নহয় দুফালে দুটা ধানৰ টোপোলা। হেল্ল' এভৰিৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছা। মই নাজানো সময় অন্যতা ভিতৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আপোনালোকে চিনি পাইছেনে, আৰু যিসকলে খেতিয়কৰ ঘৰৰ পৰাই আছে আচলতে তেওঁলোকে চিনি পাই আছিলে, কমেণ্ট কৰিব যিসকলে চিনি পাইছে। চাওক আৰু আছোঁ পথাৰত, মানে দিনৰ দিনটো কাম বন কৰি পিছে দেখিছে সোণ গুটিবিলাক এইখিনি চপাই নিবলৈ আহিছোঁ। দিনত দাৱনি কষ্ট, ৰাতি আমাৰ কষ্ট, কিন্তু এইবিলাক যদি খেতি কৰা নহয় ভাতৰ আকাল হ'ব আচলতে আমাৰ দৰে খেতিয়কসকলৰ। ধানকেইটাৰ কাৰণে যে কিমান যে কি কষ্ট কৰিব লগা হয় আমাৰ দৰে মধ্যবিত্তসকলৰ, নহয়নে? বাৰিষা খেতিত ৰুব লাগে, কঠীয়া সিঁচিব লাগে, তাৰপৰা আকৌ ৰুব লাগে, তাৰপৰা মাজে মাজে আকৌ বন গুচাব লাগে, তাৰপাছত আকৌ ধান কাটিব লাগে, তাৰপাছত ঘৰলৈ নিব লাগে। চাওক আচলতে আমাৰ অসমত খেতিয়ক বুলি ক'লে আচলতে বহুতে অকণমান মানে বেলেগ ধৰণে চায়, কিন্তু বিদেশত চাবলৈ গ'লে এনেকুৱা পৰিৱেশ দেখিবলৈ পোৱা নাযায়। আৰু যিদৰে খেতিয়কক প্ৰাধান্য দিয়া হয় ঠিক সেইদৰে অসমত তেনেকৈ পোৱা নাযায়। কোনোবাই যদি আপোনাক কয় যে আপুনি কি কৰে, যদি কয় আপুনি খেতি কৰে পুৰা নাক কোচাই দিয়া যায় কৰে, নহয়নে? আৰু চাওক আমাৰ হিৰোটো আনি আছে, কেনেকুৱা অনুভৱ? পুৰা ধান কঢ়িয়াত ব্যস্ত ভাইটি হয়, সেয়া চাওক বিষাইছে ন, এয়াই আৰু আমাৰ খেতিয়কৰ কষ্ট। ৰবা ৰবা ধৰিছো দেই সন্তু, ৰবা এইবাৰ পাল মানে মোৰ লাহেকে দি দিয়া, যিহেতু ভিডিঅ' এটা বনাই আছো। এয়াই আৰু কষ্ট, আমাৰ খেতিয়কৰ কষ্ট এনেকুৱা আৰু। এইফালে চাওক দুফালে দুটা ডাঙৰি আহি আছো আৰু, দিনৰ দিনটো কাম কৰি ৰাতি এইখিনিতো নিনিলে নহ'ব ন, ইমান কষ্ট কৰি খেতি কৰাৰ পাছতো যে এইখিনি নিয়া নহয় আচলতে কিমান কিমান দুখৰ কথা হ'ব, হয়তো খেতিয়কসকলে অনুভৱ কৰেই। গতিকে সিমানেই আৰু, আচলতে এটা কথা ক'ব বিচাৰোঁ, আচলতে ইমান কষ্ট কৰি এইবিলাক ধান খেতি কৰাৰ পাছত সিমানটো কিন্তু মূল্য পোৱা নাযায়, খেতিয়কসকলে বুজি গম পায়, কিন্তু নিজৰ পেটৰ কাৰণে ইমান কষ্ট কৰিবলগা হয়, নহয় জানো? এই যে ডাঙৰকেইটা দেখিছে আচলতে বহুত গধুৰ হৈছে, আৰু গধুৰ মানে এবাৰ ধান ভাল হৈছে আৰু আমাৰ মুখত হাঁহি বিৰি গৈছে, কাৰণ ইমান কষ্টৰ পাছতো যে এই ধান মুঠি ভাল হৈছে। আচলতে আমাৰ দৰে এইবিলাকেই সপোন আচলতে, আৰু ইয়াৰ ওপৰত নিৰ্ভৰ কৰি বহুত পৰিয়াল চলি আছে, খেতি কৰিছে, ভালকৈ ৰুইছে, তাৰপিছত আকৌ ধান কাটিছে, ঘৰলৈ নিছে, আকৌ এইখিনি আকৌ পূৰা মৰণা মাৰি পেলাই ধুনীয়াকৈ শুকুৱাই বজাৰত বেচিছে, কিন্তু বেচাৰ পিছত কিমান পাইছে মূল্য? পাৰ কেজিত 10 টকা বা 12 টকা, ভাবি চাওক। পূৰা ধান আনি আনি ইয়াত থোৱা হৈছে, মানে যিহেতু ঘৰ বহুত দূৰ, মানে সেইটোকে পৰা ধুনীয়াকৈ গাড়ীত ইয়াত উঠোৱা হৈছে, গাড়ীত উঠাই ঘৰলৈ নিয়া হ'ব আচলতে। আৰু এটা কথা আপোনালোকক কৈ দিওঁ, আচলতে মই যে ভিডিঅ' যে বনাই আছোঁ বা ইউটিউবত যে ভিডিঅ'বিলাক বনাই আছোঁ, আচলতে আজিলৈকে মই ইউটিউবৰ পৰা কোনো ধৰণৰ পইচা চইচা পোৱা নাই, কিন্তু মনৰ কথাবিলাক আচলতে শ্বেয়াৰ কৰোঁ। কিছুমান বেয়া বস্তু দেখিলে বা কিবা নেদেখা বস্তু দেখিলে দেখাবলৈ চেষ্টা কৰোঁ, কথা ইমানেই আছোঁ। জীৱন এটাই, জীয়াই থকাকেইদিন যদি যিয়ে পাৰোঁ কৰি যাওঁ, ভাল দিশবিলাক কৰিবলৈ চেষ্টা কৰোঁ। আচলতে কি ঠিক আছে, আজি আছোঁ কাইলৈ নাথাকিব পাৰোঁ, নহয় জানো? সেইটো আৰু জীৱন এটাই, কাৰ কেতিয়া কি হয় কোনো ক'ব নাই, গতিকে একো আশাও নকৰোঁ আচলতে ইউটিউবে যে মোক কেতিয়াবা ভৱিষ্যতে পইচা দিব, সেইবিলাক পইচাৰ কাৰণে মোৰ পইচাৰ কাৰণে যদি ভিডিঅ' বনালে মই কেতিয়াবা ভিডিঅ'ত ইউটিউব কেতিয়াবা এৰিলোঁ, সেইটোতো পূৰা সঁচা কথা। মানে আচলতে মানুহৰ জীৱনে আজি আছোঁ কাইলৈ নাথাকিব পাৰোঁ, কি গেৰাণ্টি আছে? গতিকে ভিডিঅ' বনাওঁ আৰু, আপোনালোক যদি ভাল পায় কমেণ্ট চমেণ্ট কৰিব, লাইক চাইক কৰিব, ইমানেই আৰু। আৰু পইচাৰ কাৰণে ইউটিউব মই একেবাৰে কৰা নাই, সেইকাৰণে হয়তো চাগে মোৰ ভিডিঅ' প্ৰায় নাপায়, কাৰণ পইচাৰ কাৰণে বেলেগ কামো কৰি আছোঁ। গতিকে যদি ভাল পায় আপোনালোকে আদৰি ল'ব, সিমানেই আৰু, নহয় জানো? জীৱনহে ধানখিনি কঢ়িয়াই হ'ল, মানে অকণমান বহিছোঁ, মানে বৰ বেছি ভাগ হ'ল, তাতে মোৰ এই ভৰিখন সিদিনা দুখ পোৱা আছিল যে পূৰা মানে বিষটো পৰা ধৰি গৈছে আৰু, সেয়াই আৰু। আৰু অকণমান মানে মনৰ আমাৰ দৰে মানে খেতিয়কসকলৰ মনৰ কথা অকণমান শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ, মানে কিমান কি কষ্ট কৰিবলগীয়া, হয়তো আপোনালোকে এই ভিডিঅ'টো ভাল নাপাবও পাৰে আচলতে, আৰু উপায়ো নাই আচলতে, কিছুমান কথা ক'বলৈও মন যায়, আৰু এনেকুৱা ধৰণৰ হৈছে ব্লগ আপোনালোকে হয়তো দেখি পোৱাও নাই চাগে, ৰাতি পথাৰত গৈ ভিডিঅ' বনোৱাটো অলপ মানে বেলেগ টাইপৰ নহয় জানো? গতিকে সিমানে আৰু, বেয়া চেয়া নাপাব, ভাগৰো লাগিছে, আৰু দিনৰ দিনটো কাম কৰি আছোঁ, ৰাতিও এয়া কষ্ট আচলতে। জীৱনহে জীয়াই থাকিব লাগে, কষ্ট কৰি খাব লাগিবই, কামটো কৰিব লাগিবই, নহয় জানো? গতিকে ইমানেই আৰু, আৰু আপোনালোকে যাতে মন্তব্য দিব আচলতে, আপোনালোকে কেনেকুৱা ছিটুৱেশ্যনত বৰ্তমান সময়ত জীয়াই আছে বা কেনেকৈ আপুনি জীৱন নিৰ্বাহ কৰি আছে, সিমানেই আৰু। আৰু লগতে ঘৰলৈ যাওঁ, সকলোকে ধন্যবাদ জনাইছোঁ যে ভিডিঅ'টো আপুনি শেষলৈকে চাই আছে, বহুত বহুত ধন্যবাদ আপোনাক। সুখত থাকক, হাঁহিৰে থাকক, জীৱন জিন্দাবাদ বুলি সদায় ফূৰ্তিত থাকক। তাকে আৰু, ইমানেই আৰু, আজিলৈ সামৰিছোঁ, পুনৰ এটা নতুন ভিডিঅ' লগ পাম, তাৰ প্ৰতিশ্ৰুতি আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় আই অসম।